নমস্কার, এই মুহূর্তত আহি পৰিছে কেইবাটাও বিগ ব্রেকিং নিউজ আৰু এই ধৰণৰ খবৰ সমূহ প্ৰতিদিনে চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। এই মুহূর্তত দৰাই আছো এটা বিগ ব্রেকিং নিউজ। অগ্নিপথে বৰ্তমান সময়ত জ্বলাইছে সমগ্র ভাৰতবৰ্ষ। ৰাজ্যই ৰাজ্যই ৰেলত জুই প্ৰতিবাদকাৰী, কেইবাখনো ৰেলৰ সেৱা সম্পূৰ্ণৰূপে বাতিল কৰা হৈছে। সমগ্র দেশতে অগ্নিপথৰ বিৰূপ প্ৰভাৱ পৰিছে। বিহাৰৰ সমষ্টিপুৰৰ পিছত প্ৰতিবাদকাৰীসকলে উত্তৰ প্ৰদেশৰ বালিয়া ষ্টেচন আৰু তেলেংগানাৰ ছেকেন্দ্ৰাবাদ ষ্টেচনত ৰেল জ্বলাই দিয়া হৈছে। ৰেল ষ্টেচন ৰেলৰ খিৰিকী ভাঙি পেলোৱা হৈছে। আৰক্ষীয়েও লাঠি চালনা কৰিছে। আৰক্ষী আৰু ৰেলৰক্ষীয়ে পিছত পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিছে। পৰৱৰ্তী খবৰটো হৈছে বান বাৰিহাৰে বান, বাৰে বাৰে সহিম কিমান। হাজোত অন কেমেৰাৰ সন্মুখতে বানে উঠুৱাই নিছে বহুকেইখন ঘৰ। কিছুদিনৰ পৰা নেৰানেপেৰা বৰষুণৰ ফলত হাজোত বৰলীয়া নৈয়ে ক্ৰমে সংহাৰী ৰূপে ধাৰণ কৰিছে। এইবাৰ বৰলীয়া নৈৰ পানীয়ে মথাউৰি ছিগাৰ ফলত হাহাকাৰ অৱস্থা হৈছে বানাক্ৰান্তৰ। হাজোৰ চৌমুখাত বৰলীয়া নৈৰ মথাউৰি ভঙাৰ বাবে প্লাৱিত হৈ পৰিছে শতাধিক গাঁও। চকুৰ সন্মুখতে সংহাৰী বানে এটা ঘৰ উঠুৱাই লৈ যোৱাৰ দৃশ্যই সকলোকে ব্যথিত কৰি তুলিছে। নৈৰ পাৰত গৃহস্থৰ হিয়া বৰা কান্দোনত কৰুণ পৰিস্থিতিৰ সৃষ্টি হৈছে। হাজোৰ বৰপুল্লা, বাৰংহাটি, ডিমো আদি অঞ্চল এতিয়া প্লাৱিত হৈ পৰিছে। নিৰাপদ স্থানলৈ ঢাপলি মেলিছে বানাক্ৰান্তই। পৰৱৰ্তী খবৰটো হৈছে এইবাৰ অসমত বানপানীৰ বাবে সহায়ৰ হাত আগবঢ়াইছে বলিউডৰ দুজন অভিনেতাই। অসমলৈ বান সাহায্য আগবঢ়াইছে বলিউড তাৰকা অৰ্জুন কাপুৰ আৰু ৰোহিত ছেত্ৰীয়ে। শেহতীয়াকৈ অসমত সৃষ্টি হোৱা প্ৰলয়কাৰী বানপানীয়ে দুৰ্যোগৰ সময়ত অসমলৈ বান সাহায্য আগবঢ়াইছে বলিউড তাৰকা অৰ্জুন কাপুৰ আৰু ৰোহিত ছেত্ৰীয়ে। বিগত কিছুদিন ধৰি নেৰানেপেৰা বৰষুণৰ ফলত হোৱা বান পৰিস্থিতিয়ে মহানগৰীৰ লগতে সমগ্ৰ অসমতে এক অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি কৰিছে। কিছু সময় পূৰ্বে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা সদৰি কৰিছে। হিমন্ত বিশ্ব শৰ্মাই কৈছে যে বলিউড এক্টৰ শ্ৰী অৰ্জুন কাপুৰ এণ্ড ডিৰেক্টৰ শ্ৰী ৰোহিত ছেত্ৰী ষ্টুড বাই দ্য ফ্লাড এফেক্টেড পিপল অফ আছাম উইথ দিয়াৰ কণ্ট্ৰিবিউচন অফ 5 লাখ টু CM ৰিলিফ ফাণ্ড। তো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দুয়োজন এক্টৰক ধন্যবাদ জনাইছে অসমৰ এই বান পৰিস্থিতিক লৈ সতৰ্ক হোৱাৰ বাবে আৰু অসমত 5 লাখ টকাৰ বৰঙণি আগবঢ়োৱাৰ বাবে। পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যত বান বিভীষিকাৰ বাবে ইখনৰ পাছত সিখনকৈ গাঁও পানীৰ তলত ডুব গৈছে। ৰাজ্যজুৰি সৃষ্টি হৈছে জলপ্ৰলয়ৰ প্ৰকৃতিৰ তাণ্ডৱত কঁপিছে সমগ্ৰ ৰাজ্য। ৰাজ্যৰ বিভিন্ন প্ৰান্তত বানৰ বিভীষিকা দেখিবলৈ পোৱা গৈছে। উজনি নামনি সৰ্বত্ৰে এতিয়া কেৱল পানী আৰু পানী। বছৰ দ্বিতীয়টো বানত বুৰিছে কামপুৰৰ সমগ্ৰ অঞ্চল। কপিলী জলবিদ্যুৎ প্ৰকল্পৰ 4খনকৈ গেট খুলি দিয়াৰ পিছত ফেনে ফুটুকাৰে বাঢ়ি আহিছে কপিলীৰ পানী আৰু ইয়াৰ পিছত নৈপৰীয়া লোকসকলৰ অৱস্থা অতি ভয়াৱহ হৈ পৰিছে। এক ডাঙৰ খবৰ এই মুহূৰ্তত জনাই আছো, নিৰাপদ স্থানত আশ্ৰয় লৈছে বানাক্ৰান্তসকলে। খোৱা পানী খাদ্যৰ সংকটত লৈ হাহাকাৰৰ বৰ্ণাঢ্য অঞ্চলত দেখিবলৈ পোৱা গৈছে। ঠায়ে ঠায়ে ঘৰৰ মুদ চুইছেগৈ বাঢ়নি পানীয়ে। কপিলীৰ বলীয়া বানে এফালৰ পৰা প্ৰলয়ৰ সৃষ্টি কৰিছে। কামপুৰ হোজাইৰ কেইবাখনো গাঁও এতিয়া পানীৰ তলত আছে। কপিলীৰ কালৰূপে এতিয়া কোঙা কৰি পেলাইছে কামপুৰক। খালদাং প্ৰকল্পৰ পানী এৰি দিয়াৰ ফলত বানত বুৰ গৈছে সমগ্ৰ বৈঠালাংছ। ঘৰ দুৱাৰ বাট পথ সকলো পানীৰ তলত বুৰ গৈছে। বানত বুৰিছে ইখনৰ পিছত সিখনকৈ গাঁও। মথাউৰি ছিঙাৰ ফলত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি পানী বাগৰৰ বাবে বন্ধ কৰি দিয়া হৈছে ৰাষ্ট্ৰীয় ঘাইপথটো। নলবাৰী, বজালী, মঙলদৈ, ওৰাং, চিপাজাৰ, বালিপাৰা, বাক্সা, কোকৰাঝাৰ, চিৰাং, তামোলপুৰ, ওদালগুৰি সকলোতে এতিয়া হাহাকাৰ অৱস্থা। মুঠতে ৰাজ্যখনত এতিয়া এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে বৰ্তমান সময়ত বানপানীৰ বাবে।